এনেকুৱা কালাৰফুল শাক-পাচলিবোৰ দেখিলে মোৰ গোটেইখিনি উঠাই আনো যেন লাগে। সেইকাৰণে আজিৰ ভিডিঅ'টো ষ্টাৰ্ট কৰিলোঁ শাক-পাচলি বজাৰৰ পৰাই। আৰু মোৰ নতুন এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। এতিয়া বজাৰ অলপ আছে, কৰি লওঁ, কৰি ঘৰ গৈ আপোনালোকক লগ পাই আছোঁ। হাই এভৰিৱান, বজাৰৰ পৰা আহি পালোঁ। খোৱা বস্তু অলপ বজাৰ কৰিব আছিল আৰু ব্লাউজো চিলাব দি থৈছিলোঁ, সেইখিনি আনিলোগৈ। আৰু এতিয়া চেঞ্জ কৰি মেলি খানা বনাবলৈ যাম। আৰু অলপ চৰ্দিও লাগি আছে, সেইকাৰণে মিঠা কিবা এটা খাবলৈ মন গ'ল আৰু সেইটো কাৰণে মিঠা কিবা এটা বনাওঁ বুলি ভাবিলোঁ। ৰেচিপিটো ইয়াতো শ্বেয়াৰ কৰি দিম, আপোনালোকে চাব শেষলৈকে আৰু কেনেকুৱা পালে জনাব। হাই এভৰিৱান, আজি বনাবলৈ লৈছোঁ গুৰৰ পায়স। তাৰ কাৰণে মই লৈছোঁ কণজহা চাউল আৰু সেইখিনি আধা কাপ লৈছোঁ। এতিয়া চাউলখিনি ধুনীয়াকৈ দুবাৰ ধুই ল'ম। চাউলখিনি ধুই লৈ তিয়াই থৈ দিম যেতিয়ালৈকে বাকীখিনি যোগাৰ মই কৰি লওঁ। এতিয়া লৈছোঁ কাজু অলপ, কিচমিচ কেইটামান আৰু আলমণ্ড কেইটামান। কাজুখিনি দুফালকৈ ফালি ল'ম। আৰু আলমণ্ডখিনিও মিহিকৈ কাটি লৈছোঁ। এইখিনি কটা হৈ গৈছে। তাৰপিছত মই লৈছোঁ গুড় আধা কাপতকৈ অলপ বেছি। এতিয়া গুড়খিনি অলপ গৰম পানী দি তিয়াই থৈ দিম। গাখীৰ লৈছোঁ আমুল গ'ল্ড 2টা, হাফ লিটাৰ 1 লিটাৰ। এতিয়া গেছৰ ফ্লেমটো অন নকৰাৰ আগতেই কেৰাহীখন ঠাণ্ডা হৈ থাকোঁতেই গাখীৰখিনি দি দিম কেৰাহীখনত। গাখীৰখিনি দিয়াৰ পিছত গেছৰ ফ্লেমটো অন কৰি দিছোঁ আৰু গেছৰ ফ্লেমটো মিডিয়ামত ৰাখি দিম। 2 মিনিটমানৰ পাছত যেতিয়া গাখীৰখিনি গৰম হ'বলৈ ষ্টাৰ্ট হ'ব, তেতিয়া মই এটা বাউলত অলপ গাখীৰ কাঢ়ি থৈ দিম। এইখিনি মই হোৱাৰ অলপ আগত আকৌ দি দিম। এনেকৈ কাঢ়ি থ'লে সুবিধা হয়, যদি পিছত পায়সখিনি অকণমান বেছি ডাঠ হৈ যায়, তেতিয়া এইখিনি দি দিলে আকৌ জোখত হৈ যায়। এতিয়া মই তিয়াই থোৱা চাউলখিনি পানীখিনি টুকি ল'ম। এইখিনি কোমলি গৈছে। এতিয়া চাউলখিনি টুকি আনিলোঁ। তাৰপিছত হাতেৰে এনেকৈ মোহাৰি দিম অলপ। এতিয়া গেছৰ ফ্লেমটো ল' কৰি থৈ দিছোঁ। গাখীৰখিনি উতল নহাৰ আগতেই মই চাউলখিনি দি দিছোঁ। এনেকৈ বনালে অতি সোনকালে হৈ যায়। এতিয়া ফ্লেমটো ল' কৰি এনেকৈ লৰাই থাকিম। আৰু যিখিনি ছাইডত লাগি যায় সেইখিনি এৰুৱাই মাজলৈ দি দিছোঁ। এতিয়া উতল আহি গৈছে 2 মিনিটমান পাছত। মাজে মাজে এনেকৈ চাই থাকিব লাগে চাউলখিনি কিমান সিজিছে। আনফালে মই পেন এখন বহাই লৈছোঁ। তাত দি দিছোঁ মই 1 চামুচ ঘি। ঘিখিনি গলাৰ পিছত তাত দি দিছোঁ মই কিচমিচ কেইটা। কিচমিচ কেইটা ফুলি যোৱালৈকে মই ফ্ৰাই কৰি ল'ম। ইমানটোলৈকে কৰিলেই হ'ল, নহ'লে বেছিকৈ পুৰি গ'লে খাবলৈ তিতা হয়। তাৰপিছত মই কাজুকেইটা ভাজি ল'ম।
ইফালে মই পায়সখিনিও মাজে মাজে লৰাই আছোঁ, নহ'লে তলত লাগি ধৰিব। কাজুখিনি ফ্ৰাই কৰি হৈ গৈছে, ৰঙচুৱা হোৱালৈকে ফ্ৰাই কৰিলে হ'ব। আকৌ মাজতে চাউলখিনি হাতেৰে পিটিকি চাইছোঁ সিজিছেনে নাই। এইখিনি 90% সিজিয়ে গ'ল। এতিয়া মই ইয়াত দি দিছোঁ আমুল মিঠাই মেড 2 চামুচ। পায়সখিনি লৰাই থকাৰ লগতে ছাইডত লাগি থকাখিনিও এৰুৱাই আছোঁ, নহ'লে বেছি ডাঠ হৈ গ'লে পিছত এইখিনি খাবলৈ ৰাবৰি যেন হৈ যায়, পায়স যেন নলগা হৈ যায়। এতিয়া মই ইয়াত দি দিছোঁ তিয়াই থোৱা গুড়খিনি, আৰু গোটা হৈ থকা গুড়খিনি তাত দি দিয়াৰ লগে লগে গলি যাব। এতিয়া ধুনীয়াকৈ লৰাই ল'ম, মিক্স কৰি ল'ম গুড়খিনি। গুড়খিনি মিক্স হৈ গ'ল আৰু চাউলখিনিও ধুনীয়াকৈ সিজি গ'ল। এতিয়া ইয়াত মই দি দিছোঁ ৰাখি থৈ দিয়া গাখীৰখিনি। এতিয়া আকৌ মিঠাই মেড 2 চামুচ দি দিছোঁ, সৰু চামুচ বাৰু। মিঠাটো কিমান খায় সেইটো নিজৰ হিচাপত দিলেই হ'ল। পায়সখিনি ডাঠ আৰু ক্ৰিমি হৈ গৈছে। এতিয়া মই ইয়াত ফ্ৰাই কৰি থোৱা কিচমিচখিনি দি দিছোঁ। ফ্ৰাই কৰি থোৱা কাজুখিনিও দি দিছোঁ, আৰু লগত যিখিনি ঘিত ভাজিছিলোঁ সেই ঘিখিনিও দি দিছোঁ, আৰু মিক্স কৰি ল'ম। এইখিনি হৈয়ে গৈছে আৰু ফ্লেমটো অফ কৰি দিম এতিয়া। অলপ সময় ঠাণ্ডা হ'বলৈ দিম, তাৰপিছত এইখিনি খাব পৰা হৈ যাব। যোনে যোনে এনেকৈ বনাই খোৱা নাই, এবাৰ বনাই খাই চাব, বিৰাটেই ভাল লাগে। আৰু আজিৰ ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্টত জনাব। আজিলৈ আহিছোঁ, বাই বাই। Kheer. This